আজি আমি ষ্টাৰ্ট কৰিম ইণ্ডিয়ান পলিটি পাৰ্ট 2 যিখিনি মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনছ সেইখিনি এই কুৱেশ্যনছখিনি যথেষ্ট গুৰুত্বপূৰ্ণ B.ED Entrance Exam 2026 কাৰণে ইয়াৰ পৰা প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন আহিছে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন কিছুমান বেচ কৰি এইখিনি বনোৱা হৈছে গতিকে আপোনালোকে ভালদৰে পঢ়িব আৰু যিসকলে আপোনালোকে আগৰ ভিডিঅ'টো মোৰ চোৱা নাই পাৰ্ট 1 টো এইটো আপোনালোকে পাই যাব তো তাতো চাই ল'ব নেক্সট এতিয়া আমি ষ্টাৰ্ট কৰোঁ First question to সুধিছে এইটো সেকশন আছে organs of government and parliamentary terms খিনিৰ ওপৰত the first question to হৈছে how many distinct organs of government of India যে government of India আন্ডাৰৰ যেটো গভৰ্নমেন্টৰ কিমানটা distinct organ আছে হেতু কি হ'ব বাৰু কিমানটা distinct organ আছে বুলি ক'লে হেতু হ'ব অপচন বি 3 তিনটা একিটা কি হ'ব একিটা হৈছে legislative, executive, and third hoise judiciary. Next question, which organ of the government holds the expressive functional responsibility to form law? সুধিছে যে কোন গভৰ্নমেন্টৰ এই তিনটা অৰ্গান আছে যেটা আছে লেজিসলেটিভ এক্সিকিউটিভ এণ্ড জুডিচিয়াৰী হেগিটাৰ ভিতৰত কোনটো অৰ্গানে ৰেসপন্সিবল হল ফৰ লজ ফৰ্ম কৰা ক্ষেত্ৰত লজ কোনে ফৰ্ম কৰে হেদিয়াৰ শুদ্ধ উত্তৰটো হ'ব হেতু কোন হ'ব বাৰু হেতু হৈছে লেজিসলেটিভে ল ফৰ্ম কৰে ইজ ইয়াত যেতিয়া আছে লেজিসলেটিভ ই ল ফৰ্ম কৰে এক্সিকিউটিভে ল খিনি ইমপ্লিমেন্ট কৰে আৰু জুডিচিয়াৰী কি কৰে হে ল খিনি প্ৰটেক্ট কৰে justice next which is the primary operational role assigned to the executive organ of government এটা সুধিছে যে এক্সিকিউটিভ যেটো গভৰ্নমেন্টৰ যেটো এক্সিকিউটিভ অৰ্গান হয় হে অৰ্গানটোৱে কোনটো ৰোল প্লে কৰে হেতু কি হ'ব অলপ আগতে মই কৈ গৈছো হেতু হ'ব implement laws খিনি implement কৰে executive next সুধিছে which organ of the government is directly tasked with the core function to provide justice এতিয়া সুধিছে যে হে তিনটা অৰ্গানৰ কোনটো অৰ্গানে জাস্টিস প্ৰভাইড কৰে হেতু কোনটো হ'ব হেতু হৈছে জুডিচিয়াৰী এইটা যে অৰ্গান এইটা যথেষ্ট ইম্পৰ্টেন্ট গতিকে আমি মনত ৰাখিবলৈ কথা কি হৈছে মৰ্গান হৈছে তিনটা গভৰ্নমেন্টৰ এটা হৈছে লেজিসলেটিভ যি ল ফৰ্ম কৰে সেকেন্ডটো হৈছে এক্সিকিউটিভ হে ল ইমপ্লিমেন্ট কৰে আৰু থাৰ্ডটো হৈছে জুডিচিয়াৰী যি ন্যায়িক যিবিলাক বস্তু হেখিনি চাই জাস্টিস প্ৰভাইড কৰে হেতু নেক্সট How many basic types of parliamentary questions are explicitly classified? যে সুধিছে যে আমাৰ কিমানটা টাইপৰ parliamentary questions থাকে হেতু শুদ্ধটো হ'ব তিনটা টাইপৰ এটা তিনটা টাইপৰ বুলি ক'লে হেগিটা কোনগিটা হ'ব হেগিটা হৈছে ফাৰ্স্ট হৈছে starred question second to হৈছে unstarred question third to হৈছে short notice question এতিয়া next question what type of response format does a start question require during parliamentary sessions যে সুধিছে যে parliamentary sessionত আমাৰ কিমানটা কেনেকুৱা ধৰণৰ ৰেসপন্স অন start questionত আমি কেনেকুৱা ধৰণৰ ৰেসপন্স দিব লাগে বা কেনেকুৱা ধৰণৰ এনসাৰ দিব লাগে হেতু কি হ'ব হেতু হৈছে oral answer start question আমি oral answer দিব লাগে next A parliamentary question that gives or demands a written answer is termed as এটা সুধিছে যে written answer কোনটো parliamentary question ডিমান্ড কৰে হেতু হৈছে unstarred question next which type of parliamentary question is specifically reserved for dealing with urgent matter এতিয়া সুধিছে যে কোনটো টাইপৰ parliamentary question urgent matter খিনি ডিল কৰে হেতু কি হ'ব হেতু হৈছে short notice question
এতিয়া আমাৰ এই মেইন কথাকেইটা কি হৈছে তিনিটা কুৱেশ্যন হৈছে প্ৰথমটো হৈছে ষ্টাৰ্ট কুৱেশ্যন যিয়ে অৰেল এনচাৰ বিচাৰে ছেকেণ্ডটো হৈছে আনষ্টাৰ্ট কুৱেশ্যন যিয়ে ৰিটেন এনচাৰ বিচাৰে এণ্ড থাৰ্ডটো হৈছে আৰ্জেণ্ট মেটাৰ যিয়ে শ্বৰ্ট নটিচ কুৱেশ্যন যিয়ে আৰ্জেণ্ট মেটাৰ ডিল কৰে নেক্সট আমাৰ আছে এতিয়া আমি সেকশন 3 টোলৈ গৈছো সেইটোত আছে কি স্ট্যাচুটৰী অথৰিটিজ এণ্ড কনষ্টিটিউচনেল টাইমলাইন এতিয়া সুধিছে what does the acronym UIDAI stands for যে UIDAI কোনটোৱে stands কৰে UIDAI মানে কি হয় হেতু হৈছে ইউনিক আইডেন্টিফিকেশন অথৰিটি অফ ইণ্ডিয়া এটো কি কৰা হয় UIDAI এই যে শৰ্ট ফৰ্ম বিলাকৰ মিনিংবোৰ মানে ফুল ফৰ্মটো সুধিবলে সুধে গতিকে আপোনালোকে এটা ভালদৰে চাই থব নেক্সট Which union ministry administers the functioning of UIDAI? UIDAI কোনটো ministry under ফৰ্ম কৰা হয় হেতু কোনটো হ'ব হেতু হৈছে Ministry of Electronics and Information Technology. Next, what is the primary identification document system provided by UIDAI? যে unique identification যিটো unique identification Unique Identification Authority of India কি কোন ধৰণৰ ডকুমেন্টস তেওঁলোকে প্ৰভাইড কৰে হেতু কি হ'ব হেতু হৈছে আধাৰ আমি যেটো আধাৰ কাৰ্ড ইউজ কৰো হেতু UIDAI আপোনালোকৰ তাত লিখা থাকিব আধাৰ কাৰ্ডটো চাবচোন যদি UIDAI বুলি কিবা এটা হেতু নেক্সট on which precise historical date was the constitution of India ready-made and adopted এটা কোৱা হৈছে এই কোৱেশ্চনটো যথেষ্ট ইম্পৰ্টেন্ট আহে যি কোনো এক্সামতে আহে অকল বিট বুলি নহয় গতিকে এটা আপোনালোকে চাব যে খুদিছে যে কোনটো ডেটত কনস্টিটিউশনখন আমাৰ বনাই ৰেডি হৈছিল হেতু কোনটো হ'ব হেতু হৈছে 26th of November 1949 26 নৱেম্বৰত 1949 চন 26 নৱেম্বৰ আমাৰ কনস্টিটিউশনখন ৰেডি হৈছিল নেক্সট When did the final signing process sign on the constitution takes place? এতিয়া সুধিছে যে ফাইনেল সাইনটো কেতিয়া কৰা হৈছিল হেতু কি হ'ব হেতু হৈছে 24th January 1950 যে 1950 চনৰ 24 জানুৱাৰী তাৰিখে ফাইনেল সাইনটো কৰা হৈছিল কনস্টিটিউশনখনত আৰু নেক্সট কোৱেশ্চন আছে যে in which historic date was the constitution Indian constitution officially implemented এটা কৈছে যে ইমপ্লিমেন্ট কেতিয়া কৰা হৈছিল হেতু কি হ'ব হেতু হৈছে 26 জানুৱাৰী 1950 1950 চনৰ 26 জানুৱাৰী এতিয়া এইগিটা আমাৰ ইম্পৰ্টেন্ট কোৱেশ্চনছ আহিব পাৰে এইগিটা আমাৰ ইম্পৰ্টেন্ট কোৱেশ্চনছ হয় যে তিনটা ধৰণৰ কোৱেশ্চনছ থাকে মই এটা লিখি দিছো এটা সুধিব পাৰে যে ৰেডি কেতিয়া হৈছিল হেতু হৈছে 26 নৱেম্বৰ 1949 সাইন কেতিয়া কৰা হৈছিল হেতু হৈছে 24th January 1950 and implement কেতিয়া হোৱা হৈছিল হেতু হৈছে 26 January 1950 এটা আপোনালোকে চাব নেক্সট Every year 26th November is celebrated across the country as which specific day যে সুধিছে যে আমাৰ 26th November টো সেলিব্ৰেট কৰা হয় কিয় সেলিব্ৰেট কৰা হয় কি হয় 26 নৱেম্বৰৰ যেটো ডে হয় হেতু ডে কি বুলি সেলিব্ৰেট কৰা হয় সেলিব্ৰেশনটো কি হয় এটো কি হ'ব বাৰু হেতু হৈছে কনস্টিটিউশনাল ডে কাৰণ 26 নৱেম্বৰতে আমাৰ কনস্টিটিউশনখন ৰেডি হৈছিল নেক্সট কি আৰ্টিকলস খিনি কথা এতিয়া আমি ডিসকাস কৰিম next which articles empower the parliament to reform rename and reorganize state boundaries এটা খুদিছে যে কনস্টিটিউশনৰ কোনটো আৰ্টিকলে পাৰ্লিয়ামেন্টক এম্পাৱাৰ কৰে যে তেওঁলোকে যিকোনো ষ্টেটৰ বাউণ্ডাৰিজ টু ৰিফৰ্ম কৰিব পাৰে ৰিনেম কৰিব পাৰে ৰিঅৰ্গানাইজ কৰিব পাৰে কোনটো হ'ব বাৰু হেতু হৈছে আৰ্টিকল 2 to 3 ই কনস্টিটিউশনক পাৰ্লিয়ামেন্টক এম্পাৱাৰ কৰে যে ষ্টেট এখনৰ নাম ৰিফৰ্ম ৰিনেম বা ৰিঅৰ্গানাইজ কৰিব পাৰে বাউণ্ডাৰিজ এতিয়া ৰিসেন্টলি আমাৰ কেৰালাটো কেৰালম হৈছে হেতু
হৈছে সেই তেনেকে আমাৰ হেতু কিহৰ আন্ডাৰ কৰা হৈছে কেৰালা টু কেৰালাম হেতু কৰা হৈছে আৰ্টিকলছ 22 to 3 পৰা 2 to 3 পৰা নেক্সট which specific constitutional articles deals with the doctrine of judicial review এটা সুধিছে যে কোনটো আৰ্টিকলে জুডিচিয়েল ৰিভিউ লগত ডিল কৰে হেতু কি হ'ব হেতু হৈছে আৰ্টিকল 13 আৰ্টিকল 13 এ জুডিচিয়েল ৰিভিউ লগত ডিল কৰে নেক্সট What baseline concept is comprehensively protected under Article 12 of Constitution? এতিয়া সুধিছে যে Article 12 of Constitution এ কোনটো বস্তু protect কৰে হেতু হৈছে fundamental rights. Article 12 হে fundamental rights to definition of state protect কৰে. Next Article 14 guarantees equality over freedom, a concept borrowed heavily from which country? এটা সুধিছে যে equality over freedom যেটো কোৱা হয় হেতু কোনখন কান্ট্ৰি পৰা borrow কৰা হৈছে হেতু কি হ'ব হেতু হ'ব যে ব্ৰিটেইন next which core protection is guaranteed under the provision of Article 15 is Article 15 it is যথেষ্ট important আৰু লগতে Article 17 এই দুটা শুদ্ধে এই দুটা বহুত ইম্পৰ্টেণ্ট হয় এটা আৰ্টিকল 15 মতে কোনটো প্ৰটেকচন গ্যাৰান্টি কৰে হেতু হৈছে নো ডিসক্ৰিমিনেশন টু আৰ্টিকল 15 হয় আৰু আৰ্টিকল 17 টু হৈছে এবলিশন অফ আনটাচেবিলিটি এটো হৈছে আৰ্টিকল 17 নেক্সট কোৱেশ্চন সুধিছে which article of the Indian Constitution mandates the abolishment of untouchability মই এটা কৈ গৈছিলে হেতু শুদ্ধটো কি হ'ব হেতু হৈছে আৰ্টিকল 17 যে untouchability abolishment কৰাত কয় যে কোনো ধৰণৰ untouchability থাকিব নোৱাৰিব নেক্সট how many fundamental freedoms are explicitly guaranteed under the umbrella of Article 19 এতিয়া আমাৰ যেটো Article 19 হয় Article 19 এ কেটামান ফ্রিডম দিছে ফান্ডামেন্টাল ফ্রিডম হেতু কি হৈছে হেতু হৈছে স্পিচ সৰি 6 ফান্ডামেন্টাল ফ্রিডমস দিছে হেগিটা মই দিম আপোনালোকক যে আৰ্টিকল 19 ৰ আন্ডাৰত আমাক কিছুমান ফান্ডামেন্টাল স্পিচ দিছে সৰি ফান্ডামেন্টাল ফ্রিডম দিছে হেগিটা কি হৈছে ফ্রিডম অফ স্পিচ এটা আছে আপোনালোকৰ মই আপোনালোকৰ আগলৈ কৈ দিছো What unique condition applies to Article 19 freedom? যে Article 19 of 19 under freedom দিছে হে freedom খিনি আমাক কোনটো কন্ডিশন এপ্লাই হৈছে হেতু হৈছে cannot be এটো কথা নহয় এটা কৈছে যে শুদ্ধ উত্তৰটো হৈছে they remain the same during emergency হে যিখিনি freedom দিছে আমাক টোটাল 6 freedom দিছে হে 6 freedom খিনি emergency সময়তো হেখিনি জেনেকে আছে তেনেকৈ থাকিব হেখিনি emergency বুলি হেখিনি নেগলেক্ট কৰিব নোৱাৰে নেক্সট Which of the following is not explicitly listed as one of the freedoms under the Article 19? এটা সুধিছে যে Article 19 ৰ আন্ডাৰ কোনটো ফ্রিডম নুহুমায় হেতু হৈছে property freedom of property নুহুমায় বাকি freedom of speech টো হুমায় freedom of profession হুমায় freedom of movement হুমায় আৰু তিনটা আছে তিনটা আপোনালোকক কৈছো এতিয়া সুধিছে এইটো আহিছে এটো ইম্পৰ্টেন্ট Which of the following combinations represents valid Article 19 freedoms? যে Article 19 ত কেটা freedom আছে 6টা freedom আছে 6টা freedom কোনকিটা হৈছে দুটো শুদ্ধ উত্তৰটো হৈছে A freedom of speech freedom of profession freedom of movement freedom of residence freedom of assemble freedom of association ঠিক আছে বাকিবোৰ কিছুমান নহয় next Which article protects individual against ex post facto law, double jeopardy, self-incrimination? It is important. It is Article 20. Article 20 protect kore ejon মানুহক যে তেওঁ এক্সপোজ ফ্যাক্টৰস ল পৰা ডাবল জিঅপাৰ্টি মানে ডাবল যেটো শাস্তি যেটো হয় না হেতু সেলফ ইনক্রিমিনেশনৰ পৰা প্ৰটেক্ট কৰে নেক্সট How does define the protections under Article 20? Article 20 কো একটাই খুদিছে Article 20 কি protect কৰে হৈছে export factor law, double jeopardy and self incrimination. Next Which fundamental article ensures the protection of life and personal liberty? It is important. যে খুদিছে যে কোনটো ফান্ডামেন্টাল আৰ্টিকলে protection of personal life and liberty to protect কৰে হেতু হৈছে Article 21 Article 21 এ Indian Constitution protection of life and personal liberty কথা কয় next Which
article explicitly guarantees the right to education. এতিয়া এইটো ইম্পৰ্টেণ্ট যিহেতু এডুকেশ্যন পাৰ্পাজৰে এক্সাম এইটো, গতিকে এই ৰাইট টু এডুকেশ্যনটো ইম্পৰ্টেণ্ট। সেইটো হৈছে 21A আৰু ই 86 কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টৰ আণ্ডাৰত আহিছে। এমেণ্ডমেণ্টৰ আণ্ডাৰত আহিছে। Next, Article 24 provides structural protections regarding which critical human right issues. এতিয়া সুধিছে যে এইটো ইম্পৰ্টেণ্ট দেই, আৰ্টিকল 24টো যথেষ্ট ইম্পৰ্টেণ্ট। সুধিছে যে আৰ্টিকল 24টোৱে কি প্ৰটেক্ট কৰে, সেইটো কি হ'ব? সেইটো হৈছে প্ৰহিবিশ্যন অফ চাইল্ড লেবাৰ। যে আৰ্টিকল 24ৰ আণ্ডাৰত এইটো প্ৰটেক্ট কৰে যে কোনো ধৰণৰ আণ্ডাৰেজ যিখিনি শিশু, সেইসকলক কোনো ধৰণৰ হেজাৰ্ডাছ ইণ্ডাষ্ট্ৰি বা যিকোনো ধৰণৰ লেবাৰৰ পৰা প্ৰটেক্ট কৰে, যাতে এইটো কি হৈছে চাইল্ড লেবাৰ যাতে নহওক, সেই বস্তুটো এনচিয়ৰ কৰে। যে আৰ্টিকল 24 কি কৰে বুলি, আৰ্টিকল 24 কি কৰে? প্ৰহিবিশ্যন অফ চাইল্ড লেবাৰ। গতিকে আজিৰ কাৰণে ইমানেই আপোনালোকৰ ইণ্ডিয়ান পলিটি কুৱেশ্যন। মই আৰু ভিডিঅ' আনিম, গতিকে বস্তুখিনি আপোনালোকে ভালদৰে পঢ়িব আৰু কিবা যদি বুজা নাই মোক নিশ্চয় সুধিব। থেংক ইউ।